এই ভিডিঅ'টোত ক্লাছ নাইনৰ গণিতৰ ত্ৰয়োদশ অধ্যায় পৃষ্ঠকালী আৰু আয়তনৰ অনুশীলনী থাৰ্টিন পইণ্ট ফ'ৰৰ কুৱেশ্যন নম্বৰ টুৰ পৰা আলোচনা কৰিম আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে ইয়াৰ বেছিক ভিডিঅ' এটা মই দি দিছোঁ তোমালোকে সেইটো চাই ল'বা প্লে'লিষ্টত মই গোটেইবিলাক এড কৰি দিছোঁ চাই ল'বা এতিয়া দুই নম্বৰ কুৱেশ্যনটো আছে যে তলৰ বেশৰ গোলক এটা পৃষ্ঠকালী নিৰ্ণয় কৰা ইয়াত এইটো একেবাৰে চিম্পুল তথাপিও মই কৰি দিম বাৰু তোমালোকক চ' চলিউশ্যন ইয়াত প্ৰথমতে চোৱা ওৱান নম্বৰত আমাক দিয়াইছিলে বেসাৰ্ধ গোলক এটা পৃষ্ঠকালীন নিৰ্ণয় কৰা আমাক প্ৰথমতে ব্যসাৰ্ধবিলাক দিয়াইছিলে এতিয়া আমাক বেশবিলাক দিয়াই আছে ফৰ্টিন চেণ্টিমিটাৰ টুৱেণ্টি ওৱান চেণ্টিমিটাৰ আৰু থ্ৰী পইণ্ট ফাইভ মিটাৰ তোমালোকে জানা বেশৰ আধাটো বেসাৰ্ধ হয় সেইটো বুজি পোৱা চ' ওৱান নম্বৰটো কৰোঁ আমি ইয়াত গোলকৰ বেশ গোলকৰ বেগ ইজ ইকুৱেল টু ফ'ৰটিন চেণ্টিমিটাৰ বেক যদি ফ'ৰটিন চেণ্টিমিটাৰ হয় বেসাৰ্ধ হ'ব আৰ ইজ ইকুৱেল টু দুইৰে হৰণ কৰিব লাগিব কাৰণ বেষৰ আধাটো হৈছে বেসাৰ্ধ আৰু আধাটো আমি কেনেকৈ পাম দুয়েৰে হৰণ কৰিলে আধাটো পাই যাম চ' ছেভেন চেণ্টিমিটাৰ হ'ব তোমাৰ বেসাৰ্ধ এটাকৈ গোলকৰ পৃষ্ঠকালী একেবাৰে সহজ এইখিনি আগৰ নিচিনাকৈ কেৱল তোমালোকে সূত্ৰত বহুৱাই দিলেই হ'ল পৃষ্ঠকালী ইজ ইকুৱেল টু ফ'ৰ পাই আৰ স্কুৱেৰ ফ'ৰ ইন্টু প্ৰায় মানে হৈছে তোমাৰ টুৱেণ্টি টু বাই ছেভেন আৰু আৰ মানে হৈছে ছেভেন ছেভেন ইন্টু ছেভেন চ' ফ'ৰ ইন্টু টুৱেণ্টি টু এইটি এইট হ'ব হাতেৰে সাতৰ শৰণ কৰিলে ওৱান তাৰপিছত আকৌ সাত ইয়াত ছেভেন ইন্টু এইট সাত আঠগুণ ছাপন্ন ছয় সাতে গ'ল পাঁচ তাৰপিছত সাত আঠগুণ ছাপন্ন ছাপন্ন আৰু পাছে তোমাৰ ছিক্সটি ওৱান হ'ব ছ' ছিক্স ওৱান ছিক্স চেণ্টিমিটাৰ স্কুৱাৰ এইটো অলপ ছিক্স ওৱান ছিক্স চেণ্টিমিটাৰ স্কুৱেৰ এতিয়া আমি দুই নম্বৰটো চাওঁ দুই নম্বৰটোত তোমাৰ গোলকৰ বেগ দিয়া আছে টুৱেণ্টি ওৱান চেণ্টিমিটাৰ চ' ইয়াত গোলকৰ বেগ ইজ ইকুৱেল টু টুৱেণ্টি ওৱান চেণ্টিমিটাৰতেকে ব্যসাৰ্ধ ব্যসাৰ্ধ আৰু ইজ ইকুৱেল টু দুইৰে হৰণ কৰিলে দুই দহ গুণ বিছ এক ৰব দশমিক দলৰ দহ জ'ল দুই পাঁচ গুণ দহ টেন পইণ্ট ফাইভ চেণ্টিমিটাৰ এটাকে গোলকৰ পৃষ্ঠকালী ফ'ৰ ইন্টু পাই আৰ স্কুৱেৰ ফ'ৰ ইন্টু পাই মানে টুৱেণ্টি টু বাই ছেভেন আৰু মানে তোমাৰ টেন পইণ্ট ফাইভ ইন্টু টেন পইণ্ট ফাইভ এতিয়া ইয়াৰ কেলকুলেশ্যনখিনি মই আগতে কৰি দিছোঁ এইটো তোমাৰ ওৱানৰ ওৱানত কৰি দিছোঁ ছ' এইখিনি কেলকুলেশ্যনখিনি আৰু মই কেনেকৈ কৰিছোঁ বুজাই নাথাকোঁ এনচাৰটো আমি পাইছিলোঁ ওৱান থ্ৰী এইট ছিক্স চেণ্টিমিটাৰ স্কুৱেৰ এইটোৱেই হ'ব বুজি পাইছা যদি আৰু কেলকুলেশ্যনখিনি বুজিব বিচাৰে তেতিয়াহ'লে ওৱানৰ ওৱানটো চাই ল'বা একেই আছে গোটেইখিনি তিনি নম্বৰটো চাওক এইবাৰ তিনি নম্বৰটো আছে তোমাৰ ইয়াত গোলকৰ বেষ বেক আছে তোমাৰ থ্ৰী পইণ্ট ফাইভ মিটাৰ ইয়াত মিটাৰ আছে চাবা সেইটো তোমালোকৰ চেণ্টিমিটাৰ লিখি দিবা আকৌ এতেকে ব্যসাৰ্ধ ৰেডিয়াছ হ'ব আৰু ইজ ইকুৱেল টু দুয়েৰে হৰণ কৰা এবাৰ যাব ছ' পোন্ধৰ হ'ল দুই সাত গুণ চৈধ্য এক ৰ'ব চ' দহ হ'ল দহ হ'ল লগে লগে দুই পাঁচ গুণ দহ ওৱান পইণ্ট ছেভেন ফাইভ মিটাৰ ছ' বেষাৰ্ধটো আমি পালোঁ ওৱান পইণ্ট ছেভেন ফাইভ এতেকে গোলকৰ পৃষ্ঠকালী ত্ৰিছ টকালি হ'ব তোমাৰ ফ'ৰ পাই আৰ স্কুৱেৰ ফ'ৰ ইন্টু পাই মানে হৈছে টুৱেণ্টি টু বাই ছেভেন আৰ স্কুৱেৰ মানে হৈছে ওৱান পইণ্ট ছেভেন ফাইভ ইন্টু ওৱান পইণ্ট ছেভেন ফাইভ এতিয়া ফ'ৰ ইন্টু টুৱেণ্টি টু এইটি এইট হ'ব বুজি পাই আছা তাৰপিছত সাতাইৰে এইটো ঘৰণ যাব সাত দুগুণ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ তিনি ৰ'ব সাত পাঁচগুণ পয়ত্ৰিছ এইটো হ'ব তোমাৰ জিৰ' পইণ্ট টু ফাইভ ইণ্টু ওৱান পইণ্ট ছেভেন ফাইভ বুজি পাই আছা এইট্টি এইট ইণ্টু এতিয়া তোমাৰ এই দুটা পূৰণ কৰি দিছোঁ ওৱান পইণ্ট চেভেন ফাইভ আৰু জিৰ' পইণ্ট টু ফাইভ পূৰণ কৰাৰ পিছত আমি ভাবিছোঁ ফ'ৰ থ্ৰী ছেভেন ফাইভ ফ'ৰ থ্ৰী ছেভেন ফাইভ আৰু দশমিক ইয়াত দুটা আছে ইয়াত দুটা আছে চ' চাৰিটাৰ আগত হ'ব এতিয়া ফ'ৰ থ্ৰী ছেভেন ফাইভৰ লগত এইট্টি এইটটো পূৰণ কৰি দিয়া এইটো পূৰণ কৰিলেই হ'ব তোমাৰ মই আৰু পূৰণবিলাক আৰু বুজাই থকা নাই তোমালোকে চাই ল'বা কাষত মই পাতি দিছোঁ যাতে তোমালোকৰ পিছলৈ আৰু কনফিউজ নালাগে চ' আঠ পাঁচ গুণ চল্লিছ শূন্য সাতেগোল চাৰি সাত আঠ গুণ ছাপন্ন চাৰি ষাঠিৰ শূন্য সাতেগোল ছয় আঠ তিনি গুণ চৌব্বিছ চৌব্বিছে ছয় ত্ৰিছ শূন্য হাতে গ'ল তিনি আঠ চাৰিগুণ বত্ৰিছ তাৰপিছত বত্ৰিছে তিনি পঁয়ত্ৰিছ থাৰ্টি ফাইভ থ্ৰী ফাইভ আৰু ইফালে তিনিটা শূন্য জিৰ' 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 ফাইভ তাৰপিছত পাঁচে তিনি আঠ তিনি ছ' ইয়াত চোৱা দশমিক চাৰিটাৰ আগত আছে এক দুই তিনি চাৰি অৰ্থাৎ থাৰ্টি এইট পইণ্ট ফাইভ হ'ব ইজ ইকুৱেল টু থাৰ্টি এইট পইণ্ট ফাইভ মিটাৰ স্কুৱেৰ বুজি পাইছা ছ' আমি গোলকৰ পৃষ্ঠকালেই পালোঁ এইটো থাৰ্টি এইট পইণ্ট ফাইভ মিটাৰ স্কুৱেৰ আশা কৰোঁ এইখিনি তোমালোকে ভালদৰে বুজি পাইছা এতিয়া আমি চাম তিনি নম্বৰ কুৱেশ্যনটো তিনি নম্বৰ কুৱেশ্যনটো আছে দহ চেণ্টিমিটাৰ ব্যসাৰ্ধ অৰ্ধগোলক এটা মুঠ পৃষ্ঠকালি নিৰ্ণয় কৰা চ' ইয়াত তোমাৰ অৰ্ধগোলকৰ বেসাৰ্ধ ইয়াত আমাক বেসাৰ্ধ দিছে আৰ ইজ ইকুৱেল টু টেন চেণ্টিমিটাৰ এতিয়া আমাক মুঠ পৃষ্ঠকালি উলিয়াব দিছে অৰ্ধগোলকৰ ক্ষেত্ৰত তোমাৰ মুঠ পৃষ্ঠকালী আৰু বক্ৰ পৃষ্ঠকালী থাকে সেইটো মনত ৰাখিবা চ' মেসাদৰ টেন চেণ্টিমিটাৰ দিছে এতিয়াকৈ অৰ্ধগোলকৰ মুঠ পৃষ্ঠকালী এতিয়া অৰ্ধগোলকৰ মুঠ পৃষ্ঠকালী আমি কেনেকৈ পাইছিলোঁ তোমালোকৰ মনত আছে নিশ্চয় তোমাৰ যিটো ছাইড আছে এইটো অৰ্ধগোলক এই অৰ্ধগোলকৰ এইখিনিৰ কালি এইখিনি কালি অৰ্থাৎ বক্ৰপৃষ্ঠকালি আৰু তোমাৰ তলৰ যিখিনি তলা তলী আছে সেইখনৰ কালি যোগ কৰি দিলে আমি মুঠ পৃষ্ঠকালি পাইছিলোঁ আৰু তোমাৰ এই যিখিনি চাইডৰখিনি আছে সেইখিনি তোমাৰ ফ'ৰ পাই আৰ স্কুৱেৰ পৰা যদি দুয়েদি হৰণ কৰি দিয়া তেতিয়াহ'লে টু পাই আৰ স্কুৱেৰ হ'ব সেইটো হ'ব তোমাৰ অৰ্ধগোলকৰ বক্ৰপৃষ্ঠকালি তাৰ লগত তোমালোকে এইখন বৃত্তৰ কালি এড কৰি দিয়া অৰ্থাৎ পাই আৰ স্কুৱেৰ থ্ৰী পাই আৰ স্কুৱেৰ সেইটো হ'ব তোমাৰ অৰ্ধগোলকৰ মুঠ পৃষ্ঠকালী সেইটো তোমালোকক মই আগতে বুজাই থৈছোঁ কিন্তু তোমালোকৰ যদি ফৰ্মুলাটো পাহৰি যোৱা তেতিয়াহ'লে তোমালোকে চিত্ৰটো আঁকি পিনে কৰিবলৈ চেষ্টা কৰিবা কাৰণ তোমালোকৰ এটলিষ্ট পৃষ্ঠকালীটো মনত থাকিব গোলকৰ পৃষ্ঠকালী ফ'ৰ পাই আৰ স্কুৱেৰ সেইটো মনত থকাৰ পৰা গোটেইখিনি উলিয়াব পাৰিবা ছ' সেইকাৰণে এইখিনি মই অলপ ডিটেইলছত বুজাই দিলোঁ বেলেগ একো নাই আৰু চ' থ্ৰী ইন টু ইয়াত পাই মানে তোমাৰ থ্ৰী পইণ্ট ওৱান ফ'ৰ ধৰিব দিছে কুৱেশ্যনটোত চ' থ্ৰী ইনটো থ্ৰী পইণ্ট ওৱান ফ'ৰ ইন্টু আৰু মানে হৈছে টেন ইন্টু টেন এতিয়া থ্ৰী ইণ্টু থ্ৰী পইণ্ট ওৱান ফ'ৰ ইন্টু টেন স্কৈ মানে হৈছে হেণ্ড্ৰেড বুজি পাইছা অৰ্থাৎ থ্ৰী ইনটো এতিয়া থ্ৰী পইণ্ট ওৱান ফ'ৰ আৰু যদি হেণ্ড্ৰেড পূৰণ কৰি দিয়ে তেতিয়াহ'লে থ্ৰী ওৱান ফ'ৰ হ'ব কাৰণ আৰু দুটা শূন্য লাগি যাব আৰু শূন্য দুটা ইয়াত যোগ হোৱা মানে দশমিক আকৌ ইয়াত দুটাৰ আগত আছে চ' এনেকুৱা হ'ব শূন্য দুটা থকা নথকা একে কথা বুজি পাইছা এতিয়া এই দুটা পূৰণ কৰা তিনি চাৰি গুণ বাৰ দুই হাতে গ'ল এক তিনি গুণ তিনি একে চাৰি তাৰপিছত তিনি তিনি গুণ ন নাইন ফৰ্টি টু চেণ্টিমিটাৰত আছে আমাৰ গোটেইখিনি চ' চেণ্টিমিটাৰ স্কুৱেৰ ছ' অৰ্ডাৰগোলকৰ মূৰ পৃষ্ঠকালী পাই গ'ল আৰু তোমালোকে নাইন ফৰ্টি টু চেণ্টিমিটাৰ স্কুৱেৰ আশা কৰোঁ ভিডিঅ'টো চাই ভালদৰে বুজি পাইছা যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ